বাসিন্দা তেতিয়াহলে আপুনি আপোনাৰ ঘৰখন এৰোতে দহবাৰ চিন্তা কৰক, কাৰণ বঙাইগাঁৱত এতিয়া চুৰৰ তিগিল হিলনি চলিছে। আমি দৃশ্য দেখুৱাব বিচাৰিছোঁ বঙাইগাঁৱৰ যি দেউৰীপাৰা আছে তাত মই বৰ্তমান উপস্থিত আছোঁ আৰু অকণমান দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। হৰিপ্ৰসাদ ৰায় নামৰ এগৰাকী ব্যক্তিৰ এইটো বাসগৃহ আৰু নিশা কোনো নথকা সুযোগ লৈ পেলাই চুৰে ইয়াত চাফাই অভিযান চলাইছে আৰু আমি সেই দৃশ্য দেখুৱাই গৈছোঁ, আপোনালোকে দেখিছে, আয়ুষ ৰায় আছে, আয়ুষ ৰায় দেখুৱাই গৈছে ND24ৰ দৰ্শকসকলক। এয়া দেখিবলৈ পাইছে আলমিৰা ভাঙি পেলাই চুৰে চাফাই অভিযান চলাই গৈছে আৰু এই ধৰণে লণ্ড ভণ্ড কৰি যিসমূহ সামগ্ৰী আছে সামগ্ৰীসমূহ এইধৰণে লণ্ড ভণ্ড কৰি পেলাই চুৰে পেলাই থৈ গুচি গৈছে। আৰু আমি দৃশ্য দেখুৱাইছোঁ কেৱল এটা ৰুমতে নহয়, প্ৰতিটো ৰুমতে হৰিপ্ৰসাদ ৰায়ৰ প্ৰতিটো ৰুমতে এইধৰণে চুৰে চাফাই অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই খবৰ লাভ কৰাৰ লগে লগে আমি ইয়াত আহি উপস্থিত হৈছিলোঁহি আৰু আমি পৰিৱেশ দেখুৱাব বিচাৰিছোঁ ND24ৰ দৰ্শকসকলক। আৰু মই পুনৰ উল্লেখ কৰিছোঁ যে আপুনি যদি বঙাইগাঁৱৰ বাসিন্দা, আপোনালোকে যদি বঙাইগাঁৱত থাকে তেতিয়াহ'লে নিশা আপোনালোকৰ ঘৰখন এৰোতে দবাৰ চিন্তা কৰিহে আপোনালোকে ওলাব, কাৰণ দেখিবলৈ পোৱা গৈছে চুৰৰ ইয়াত এক প্ৰকাৰ টিঘিল ঘিনলি চলিছে আৰু চুৰে পিটপিটাই ফুৰিছে, যাৰ পৰিণতিত এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাইছে। আৰু যি মুখ্য ঘৰ আছে ঘৰৰ তলা ভাঙি পেলাই ভিতৰত এই ধৰণে চাফাই অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু আ অলংকাৰ লগতে নগদ ধন চুৰি কৰি লৈ যোৱা বুলি ইতিমধ্যে আমাক গৰাকীয়ে জনাইছে। আৰু আমি দৃশ্য দেখুৱাই গৈ আছোঁ ND24ৰ দৰ্শকসকলক আৰু এই ধৰণে বঙাইগাঁৱত এতিয়া চুৰে পিটপিটাই ফুৰিছে। মই পুনৰ উল্লেখ কৰিছোঁ এইধৰণে আলমিৰা ভাঙিছে, বিছনা লণ্ডভণ্ড কৰিছে, কাপোৰ লণ্ডভণ্ড কৰিছে আৰু হৰিপ্ৰসাদ ৰায়ৰ এইটো বাসগৃহ আৰু এই বাসগৃহত এতিয়া চুৰে চাফাই অভিযান চলাই পেলাই চলাথ কৰিছে। আমি অকণমান জানিবলৈ যত্ন কৰিছোঁ হৰিপ্ৰসাদ ৰায় আহিছে, বঙাইগাঁও আৰক্ষীয়ে ইয়াত আহি উপস্থিত হৈছিলহি আৰু বঙাইগাঁও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিন্তু এক প্ৰকাৰ সৰ্বশান্ত কৰি পেলাই এই ব্যক্তিগৰাকীৰ ঘৰত চুৰে চাফাই কৰি লৈ গৈছে। আমি অকণমান জানিবলৈ যত্ন কৰিছোঁ কেনেকৈ ঘটনাটো সংঘটিত হৈছিল, অকণমান জনাব নেকি? মই প্ৰথমতে আমাৰ ND24ৰ সংবাদকৰ্মীলৈ ধন্যবাদ জনাইছোঁ। তাৰমানে যোৱাকালি মই এই আত্মীয়ৰ কিবা অলপ সৰু উৎসৱ আছিলে তাতে গৈ মানে নিশাটো থাকিলোঁ, মানে ঘৰত কায়ন আছিল, এই সুযোগতে চৰ সময় মানে গোটেই সোণৰূপৰ মুদ্ৰা আছিল কিছুমান নগদ 35,000 আছিলে, তাৰপিছত আ অলংকাৰ কাপোৰ কানি কমপ্লিট লণ্ডভণ্ড কৰি লৈ যায়। কিমানমান টকা নিছে? নগদ 35,000 আছিল আৰু বাকী আ অলংকাৰ এই তাৰপিছত সোণৰূপৰ কিছুমান মুদ্ৰা আছিলে এইবিলাক। টোটেল কিমানমান টকা হ'ব, কিমানমান টকাৰ সামগ্ৰী হ'ব অনুমানিক? অনুমানিক 1,00,000। হয়, এতিয়া পুলিচক কেছ দিছে আপোনালোকে? হয়, এতিয়া দি আহিলোঁ FIR। পুলিচে কি কৈছে? আৰু ইতিমধ্যে আৰক্ষীৰ দল এটা আহি মানে তেওঁলোকৰ তদন্ত কিছু আৰম্ভ কৰিছে। এতিয়া এতিয়া এটা অঞ্চলৰ ৰাইজৰ তাৰমানে সজাগ খবৰ হ'ল যিহেতু এদিনাখন এদিন এৰিলে যিহেতু অলপ চিন্তনীয় বিষয় হৈ পৰিছে, গতিকে আৰক্ষী প্ৰশাসন কি কয় নিৰাপত্তাৰক্ষী বা আমাৰ VDP যিবিলাক আছে সেইবিলাক সক্ৰিয় হৈ এই চৰবিলাকক আচলতে ধৰাৰ ব্যৱস্থা কৰি উপযুক্ত শাস্তি দিয়াৰ ব্যৱস্থা কৰিলে। ইয়াৰ যোগেতে মই অনুৰোধ জনাব বিচাৰিছোঁ যাতে চৰৰ তিহিল গিলনি অলপ কমাব পাৰে, ৰাইজ সজাগ হোৱাৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু সজাগ হোৱাৰ বাবে আহ্বান জনাইছে। আৰু আমি এই দৃশ্য দেখুৱাই গৈ আছোঁ, মই পুনৰ উল্লেখ কৰিছোঁ দেউৰীপাৰাত আমি উপস্থিত আছোঁ আৰু দেউৰীপাৰাৰ হৰিপ্ৰসাদ ৰায়ৰ বাসগৃহৰ দৃশ্য আমি দেখুৱাই গৈছোঁ ND24ৰ দৰ্শকসকলক। আৰু আমি উল্লেখ কৰিব বিচাৰিছোঁ অকণমান যদি আমি বাহিৰলৈ যাওঁ, খবৰ ল'বৰ বাবে বহুত সংখ্যক লোক আহিছে ইয়াতে আৰু মই পুনৰ উল্লেখ কৰিছোঁ যে এই যিটো বাসগৃহ আছে বাসগৃহৰ এই তলা ভাঙি পেলাই লৈ গৈছে আৰু এই ধৰণে এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আমি খবৰ ল'বৰ বাবে মানুহ আহিছে, আমি মহিলাগৰাকীক দেখিছোঁ। বাইদেউ কি ক'ব, আপুনি এদিন ঘৰ এৰিছিল আৰু তাৰপিছতে এই ধৰণৰ এটা পৰিৱেশ হৈছে, কি ক'ব ৰাইজক এতিয়া আপোনালোকে কি বিচাৰে? মানে ৰাইজক মানে সতৰ্ক হোৱাটো ভাল আৰু এনেকৈ ঘৰ এৰি নোযোৱাটো, আমাৰ যেনেকৈ আজি অৱস্থা হৈছে এনেকৈ যেন নাযায় আৰু। আপোনাৰ চব লৈ গৈছে নেকি? মোৰ সেনেকৈ বেছি নিয়া নাই, মানে মুদ্ৰা আছিল ৰূপৰ, তাৰপিছত পায়েল চেল কিবা কিবি আছিল, তাৰপিছত হন মানে 7 গ্ৰামমান আছিল, সেইখিনি নিছে, বাকীখিনি মই পিন্ধি লৈ গৈছিলোঁ। তাৰপিছত এখেতৰ আছিল পইচা মানে টোটেল মানে 35,000 হ'ব আৰু।
ঘর এরাতো দিকদার হইছে এটা অ তাকেতো আরক্ষী কিবা কব নেকি আরক্ষীয়ে যেন মানে মাঝে মাঝে এনেও আজিকালি মানে বিভিন্ন মানুষ ধর হেৰি হৈছে আরক্ষীখিনিও যেন সতর্ক হয় মাঝে মাঝে ধর হেৰি এপাক মারে আর তাকে এয়া দেখবলে পাওয়া গেছে আরক্ষীর প্রতি আহ্বান জানাইছে যাতে আরক্ষী সতর্ক হোক লগতে রাইজক সতর্ক হবলৈ তেখেতকলে আহ্বান জানাইছে আর আমি এই এই দৃশ্য দেখুৱাই গৈছো ডিউরিপাড়ারপরা এই দৃশ্য দেখুৱাই গৈছো ঘরের তলা ভাঙি পেলায় এটা ঘর চোরে চলাথ করেছে আর এই দৃশ্য আমি দেখুৱাই গৈছো বঙাইগাঁওরপর আর বঙাইগাঁও রাইজ যাতে সজাগ হয়ে থাকে কারণ দেখবলে পাইছে এদিন ঘর এরুতে এই ধরনের অবস্থা দেখবলে পাওয়া গেছে বঙাইগাঁওত আর আমি যদি কবলৈ যাও তেতিয়াহলে সুরর তিগিল খিলনি এটা চলিছে বঙাই I got. আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।